জিয়াই টুলিলা মুখ জিয়াই টুলিলা মুখ জিয়াই টুলিলা। স্বাগতম জানাইছো মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। তো আজিৰ ভিডিঅ'টো হ'ব গৈ আছে বহুতেই বেছি ধামাকাদাৰ, কাৰণ আজি বাকাইটাৰীত, গোৱালপাৰা জিলাৰ বাকাইটাৰীত আহিব আজি শংকৰদা, মানে শংকৰাজ দা আহিব। তো তেখেতৰ মানে ভিডিঅ'বিলাক দেখি থাকোঁ, গানবিলাক শুনি থাকোঁ, ইমান বেছি ভাল লাগে। তো আজি মানে সন্মুখৰ পৰা দেখা পাম। তো এতিয়া মানে পূৰা ৰেডি হ'লোঁ এনেকৈ যাবৰ কাৰণে, আৰু আমি ঘৰৰ পৰাই যাম মা দেউতাৰ লগত। তাৰপাছত সেইদিনাখনতো পাপন দাৰ শ্ব' দেখিলে আপোনালোকে, তো আজি দেখাম শংকৰদাৰ শ্ব' কেনেকুৱা, কি ধৰণৰ হয়, কিমান মানুহ হয় দেখুৱাম। আপোনালোকে বাছ ভিডিঅ'টো এনজয় কৰিব। এতিয়া মানে বিহুৰ পৰা বিহু চাই আহিলোঁ, আৰু এতিয়া প্ৰায় দুটা বাজিবৰে হ'ল আৰু ফাংচন এইফালে হৈয়ে আছে। বাট আমি ঘৰলৈ আহিলোঁ। আৰু কেনেকুৱা পাইছে আপোনালোকে আজিৰ ভিডিঅ'টো কমেণ্ট কৰি জনাবচোন, আৰু ভাল পালে তাত লাইক কৰিব, কমেণ্ট কৰি শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কিনে বেলটো প্ৰেছ কৰি থৈ দিব। তেন্তে আজিলৈ বাই বাই, নতুন ভিডিঅ'টোত লগ পাম।